নমস্কাৰ probhakhurirjuhalলৈ আপোনালোকক স্বাগতম জনালো। আজি আপোনালোকৰ আগলৈ এটা মুৰ্গীৰ জ্বলা ৰেচিপি এটা বনাবলৈ আহিছো। তাৰ কাৰণে আধা কেজি মুৰ্গী মাংস ধুই পখালি ললো। তাৰ লগত বনাবলৈ মছলা হিচাপত কেইটামান গোটা জিৰা, কেইটামান জালুক, অলপমান নহৰু আৰু অলপমান আদা, অলপমান গৰম মছলা লৈছোঁ এচামুচ, তাৰপিছত ৰেড চিলি আধা চামুচ লৈছোঁ, কাশ্মীৰী পাউডাৰ 1 চামুচ লৈছোঁ, 2টা লং লৈছোঁ আৰু 2টা শুকান জলকীয়া লৈছোঁ আৰু 3টা বিলাহী ললোঁ, অলপমান কুটা ধনিয়া ললোঁ আৰু 4টা কেঁচা পিঁয়াজ মিহিকৈ কাটি ললোঁ। এয়া বনাবলৈ আহিছোঁ আৰু কেৰাহী গৰম হ'ল। এতিয়া মছলা মানে যোৱাবাৰ মাছৰ সেই ভিডিঅ'টো যদি আপোনালোকে দেখিবই অকণমান তেনেকুৱা আৰু নিয়মটো। অকণ গৰম কৰি লওঁ মছলাখিনি, গোটা জিৰা, তাৰপিছতে এই জালুককেইটা আৰু লং 2টা আৰু এই জলকীয়া 2টা, এইকেইটা অকণমান মানে ভাজিলে চেণ্টটো ধুনীয়া আহে, তৰকাৰীখন খায়ো ভাল লাগে। মানে অকণমান সামান্য গৰম কৰিম, আগৰ মাছৰ ৰেচিপিটোৰ সৈতে প্ৰায়ে মিলে আৰু। অকণমান ৰঙা হওক। কেঁচা মছলাতকৈ ভাজি ল'লে গন্ধটো বেছি ধুনীয়া হয়। হৈছেগৈ আৰু বেছি ভাজিব নালাগে আৰু। এয়া ৰখাই দিছোঁ। হৈয়ে গ'ল। এইখিনি পিচিব লাগিব এতিয়া। অথনি মছলাখিনিৰ ওপৰতে এই বিলাহীকেইটা কাটি টুকুৰা টুকুৰকৈ দি ল'লোঁ। একেলগে পিচিব লাগিব। ভাজি থোৱা মছলাখিনি অথনি জলকীয়াকেইটাৰ সৈতে আৰু বিলাহীকেইটা একেলগে গ্ৰাইণ্ডাৰত পিচি অনা হ'ল। এয়া বনাবলৈ আহিছোঁ আৰু কেৰাহী গৰম হ'ল, তেল দিম এতিয়া। এতিয়া তেল গৰম হ'ল আৰু বনাওঁ আৰু। প্ৰথমে পিঁয়াজখিনি দি ল'লোঁ। পিঁয়াজখিনি অকণমান ৰংচুৱা হ'ব লাগিব। অকণমান ৰংচুৱা হোৱাৰ পিছত এতিয়া আদা নহৰু পেষ্টটো দিম। অকণমান ৰঙা হ'ব লাগিব। এতিয়া পিঁয়াজখিনি অকণমান ৰংচুৱা হ'ল। এতিয়া আদা নহৰু পেষ্টটো দি দিছোঁ। এইখিনি এতিয়া ভাজি থাকোঁ। এয়া অলপ ভাজিলোঁ, ৰঙা হ'ল আৰু অকণমান ৰংচুৱা হৈছে। এতিয়া কাশ্মীৰী পাউডাৰ অকণ দি দিছোঁ। এয়া কাশ্মীৰী পাউডাৰ দি দিলোঁ। তাৰপৰা আকৌ এতিয়া অলপমান ভাজি থাকোঁ। অকণমান নিমখ দি দিছোঁ। অকণমান ৰং গুড়ি দি দিলোঁ। খৰিটো বেছি হৈছে, অকণ কমাই দিব লাগিব। খৰিটো দিলে বেছিকৈ নহ'লে ধৰি যাব। তাৰপিছতে
এয়া মাংসখিনি বাকি দিছোঁ এয়া মাংস বাকি দিছোঁ জুইডাল উলিয়াই পেলাই কম জুইত 10 মিনিটমান সময় থৈ দিব লাগিব ঢাকনা মাৰি ঢাকন মাৰি থৈ দিছোঁ এয়া 10 মিনিট হৈ গ'ল এতিয়া ৰেড চিলি আৰু গৰম মছলাখিনি দি দিলোঁ এতিয়া আকৌ অকণমান ভাজিব লাগিব ৰেড চিলি গৰম মছলা দিছোঁ যেতিয়া অকণমান ভাজিব লাগিব আৰু এতিয়া আমি এয়া ভাজিলোঁ এই ভাজি কৰি লৈ পেলাই এতিয়া বিলাহীখিনি দি পেলাই 15 মিনিটমান আকৌ ঢাকনা মাৰি থৈ দিব লাগিব এয়া বিলাহীখিনি আপুনি পিচি থোৱা এইখিনি দি দিছোঁ এইখিনি আকৌ লৰাই কৰি লৈ আকৌ 15 মিনিটমান সময় ঢাকনা মাৰি থৈ দিম জুইডাল অকণমান কম হৈয়ে থাকক বেছি জুই দিলে ধৰি যাব ঢাকন মাৰি দিলোঁ এতিয়া এতিয়া 15 মিনিট হ'ল ঢাকি থোৱা এতিয়া পানী ঢালিব হৈ গ'ল দেই বৰ ধুনীয়া লাগিছে দেখিবলৈ এতিয়া পানী অলপমান ঢালি দিওঁ বেছি নিদিওঁ পানী বেছি পানী দিলে বেয়া হ'ব অলপ গ্ৰেভি টাইপত ৰাখিম কি সুন্দৰ হৈছে চাওকচোন ইমান ভাল লাগিছে দেখিবলৈকে চাওঁচোন সিজিলে নে নাই পানীখিনি সিজিলে এতিয়া নমাই থৈ দিওঁ আৰু ধনিয়া পাতকেইটা দি দিম ধনিয়া পাতকেইটা ইয়াত দি দিলোঁ আৰু নমাই দিওঁ হৈ গ'ল মজা আজি আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ